আজি আমি ইমান দিনে KSEখনত আৰম্ভণিৰ পৰা কাম কৰি আছোঁ। আজি আমাৰ অফিচৰ পৰা আমাক কোনো 5,000 টকাকৈ দৌৰে অফিচ কণ্টিনিউচৰ পৰা দি আছে, যদিও আজি এই চেলেৰি অসম চৰকাৰ চৰকাৰৰ ফালৰ পৰা কিবা এটা চেলেৰি আহিছে, সেই চেলেৰিখনত আমাৰ নাম বঞ্চিত কৰাইছে। তাৰপাছত যিখিনি আজি চেলেৰিখনৰ নাম দেখা পালোঁ আজি, সেইখিনিত কিছুমান মানুহ আমি দেখাই নাই কেতিয়াও। আমি যিহেতু দিনে ৰাতি ইয়াতে কাম কৰি থাকোঁ, ইয়াৰ কোনোদিন নেদেখা নুশুনা মানুহক মানে ইয়াত চেলেৰিখনৰ নাম অন্তৰ্ভুক্ত কৰাইছে। আৰু আমি অতদিনে ইয়াত কাম কৰি থকাৰ চৰ্তত আমাক এই চেলেৰিখনৰ নামৰ পৰা মানে নাম হেৰি কৰা নাই আৰু কি। ইয়াত চাকৰি নকৰা মানুহ ইয়াত সন্নিৱিষ্ট হৈ আছে আৰু কি। শিৱেন নাৰায়ণ দেৱ, তাৰপাছত চন্দন কুমাৰ চৌধুৰী, কিমানজন আছে ইয়াত? ইয়াত 2-3 জন 4 জনমান আছে বাহিৰা মানুহ। বাহিৰৰ মানুহ চেলাৰী অলৰেডি বনাইছে। তাৰপাছত যিহেতু আমি ইয়াতে কাম কৰি আছোঁ ইমান দিনৰ পৰা, আমাক ইয়াৰ পৰা বঞ্চিত ৰখাইছে আৰু কি, আমাৰ নাম অন্তৰ্ভুক্ত হোৱা নাই। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।